নমস্কাৰ আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী সমাগত লোকসভা নির্বাচন নির্বাচনক লৈ নির্বাচন আয়োগৰ বিশেষ নিৰ্দেশনা ৰাজনৈতিক দল ষ্টাৰ কেম্পেইনাৰ আৰু দলীয় প্ৰাৰ্থীসকলক নিৰ্বাচনী বিধি মানি চলিবলৈ নিৰ্দেশ দিলে নিৰ্বাচন আয়োগে ৰাজনৈতিক নেতাসকলে ৰাজহুৱা শালীনতা বজাই ৰাখিব লাগিব নিৰ্বাচনৰ প্ৰাৰ্থী আৰু ষ্টাৰ কেম্পেইনাৰসকলক বিধি মানি চলিবলৈ কঠোৰ নিৰ্দেশ প্ৰত্যক্ষ বা পৰোক্ষ কোনো ধৰণে নিৰ্বাচনী আচৰণ বিধি উলংঘা কৰিব নোৱাৰিব জনতাক জাতি সম্প্ৰদায় বা অনুভূতিৰ ভিত্তিত কোনো আবেদন কৰিব নোৱাৰিব বিভিন্ন জাতি সম্প্ৰদায় ধৰ্মীয় ভাষিক গোটৰ মাজত উত্তেজনা সৃষ্টি কৰিব পৰা মতানৈক্য বা বিভেদ সৃষ্টি কৰিব পৰা পাৰস্পৰিক ঘৃণা সৃষ্টি কৰিব পৰা কোনো ধৰণৰ কাম কৰিব নোৱাৰিব ৰাজনৈতিক দল আৰু নেতাই ভোটাৰক বিপথে পৰিচালিত কৰাৰ লক্ষ্যৰে ভুৱা মন্তব্য কৰিব নোৱাৰিব ভিত্তিহীন বা বিকৃত তথ্যৰ ভিত্তিত বিপক্ষক সমালোচনা কৰাটো এৰাই চলিব লাগিব আন দলৰ নেতা বা কৰ্মীৰ ব্যক্তিগত জীৱনৰ কোনো দিশকে সমালোচনা কৰিব নোৱাৰিব প্ৰতিদ্বন্দ্বীক অপমান কৰিবলৈ নিজ পৰ্যায়ৰ ব্যক্তিগত আক্ৰমণ কৰিব নোৱাৰিব কোনো উপাসনাস্থলীক নিৰ্বাচনী প্ৰচাৰৰ বাবে ব্যৱহাৰ কৰিব নোৱাৰিব ভক্ত আৰু দেৱতাৰ মাজৰ সম্পৰ্কক উপহাস কৰা বা ঈশ্বৰ নিন্দা কৰিব নোৱাৰিব ৰাজনৈতিক দল আৰু প্ৰাৰ্থীসকলে নাৰীৰ সন্মান আৰু মৰ্যাদাৰ প্ৰতি ঘৃণনীয় বুলি ধৰিব পৰা যিকোনো কাম বা মন্তব্য দিয়াৰ পৰা বিৰত থাকিব লাগিব পৰীক্ষা নকৰা আৰু বিভ্ৰান্তিকৰ বিজ্ঞাপন সংবাদ মাধ্যমত দিব নোৱাৰিব বাতৰি বেশত বিজ্ঞাপন দিব নোৱাৰিব প্ৰতিদ্বন্দ্বীক বদনাম আৰু অপমান কৰা ছ'চিয়েল মিডিয়াৰ পোষ্ট বা বেয়া ৰুচি বা নিম্ন মৰ্যাদাৰ পোষ্ট নকৰিব বা তেনে পোষ্ট শ্বেয়াৰ কৰিব নোৱাৰিব প্ৰদেশ কংগ্ৰেছৰ সভাপতিক দিল্লীলৈ তলব শনিবাৰে পুৱাই দিল্লীলৈ ৰাওনা হ'ব ভূপেন বৰা লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী সন্দৰ্ভত হাইকমাণ্ডৰে হ'ব বৈঠক বৈঠকত উপস্থিত থাকিব জিতেন্দ্ৰ সিঙকে ধৰি বহু শীৰ্ষ নেতা অসমৰ কেইবাটাও সমষ্টিৰ প্ৰাৰ্থী চূড়ান্ত কৰিব এ আই চি চিয়ে মেট্ৰিকৰ গণিতৰ প্ৰশ্নকাকত সন্দৰ্ভত প্ৰতিক্ৰিয়া শিক্ষামন্ত্ৰীৰ চিলেবাছত নথকা প্ৰশ্নৰ বাবে শিক্ষাৰ্থীয়ে পাব সম্পূৰ্ণ নম্বৰ মেট্ৰিকৰ প্ৰশ্নকাকতৰ পেটাৰ্ণ সলনি হৈছে চি বি এছ ইৰ দৰে এইবাৰ ছেবা প্ৰশ্নকাকতৰ পেটাৰ্ণ একেই কৰা হৈছে মহাবিদ্যালয় বন্ধৰ সিদ্ধান্ত লোৱা নাই চৰকাৰে একত্ৰীকৰণৰ পৰিৱৰ্তে ক্লাষ্টাৰ ব্যৱহাৰৰ প্ৰস্তাৱ শিক্ষা বিভাগৰ ক্লাষ্টাৰ ব্যৱস্থাত সামৰি লোৱা হ'ব সমীপৰ কলেজো সুবিধা অনুসৰি আন শিক্ষানুষ্ঠানতো গ্ৰহণ কৰিব পাৰিব পাঠদান নামৰূপ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া অনুপম গোৱালাৰ আত্মহত্যা নিশা নিজৰ ছাৰ্ভিছ পিষ্টলেৰে এগৰাকী যুৱতীক গুলীয়াই আত্মহত্যা কৰে আৰক্ষী বিষয়াগৰাকীয়ে সংকটজনক অৱস্থাত এ এম চি এইচত চিকিৎসাধীন যুৱতীগৰাকী 27,000 কোটি টকাৰে জাগীৰোডত হ'ব নতুন প্ৰকল্প 4টা ব্যক্তিগত প্ৰতিষ্ঠানক অসমত ব্যৱসায়ৰ অনুমোদন উন্নয়নমূলক কামৰ বাবে পুনৰ অসম চৰকাৰে নাবাৰ্ডৰ পৰা ল'ব প্ৰায় 4,500 কোটি টকাৰ ঋণ কেবিনেটৰ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ ছেবাৰ বিৰুদ্ধে মহানগৰীৰ কেইবাখনো বিদ্যালয়ৰ শিক্ষাৰ্থীৰ অভিভাৱকৰ ক্ষোভ কেইবাখনো ব্যক্তিগত বিদ্যালয়ৰ অধ্যক্ষক সাক্ষাৎ কৰাৰ পিছতে ছেবাৰ কাৰ্যালয় ঘেৰাও কৰিলে ক্ষোভিত অভিভাৱকসকলে দিল্লীত কেন্দ্ৰীয় নিৰ্বাচন সমিতিৰ বৈঠকত অংশগ্ৰহণ কৰি অসমলৈ উভতিল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল মোহনবাৰী বিমানবন্দৰত বিজেপি প্ৰাৰ্থী তালিকা সন্দৰ্ভত দলীয় প্ৰটকল অনুসৰি সকলো ৰাজ্যৰ তালিকা চূড়ান্ত হলে ৰাষ্ট্ৰীয় সভাপতিয়ে নাম ঘোষণা কৰিব বুলি জনায় কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে আজি প্ৰকাশ পাব বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকা কোন হ'ব গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী তাক লৈ এতিয়া চলিছে জল্পনা কল্পনা কিন্তু প্ৰাৰ্থী তালিকা ঘোষণাৰ পূৰ্বেই ইখনৰ পিছত সিখন সভাত অংশগ্ৰহণ গুৱাহাটীৰ সাংসদগৰাকীৰ দুধনৈত অনুষ্ঠিত চৰকাৰী সভাত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰীৰ জয়গান সাংসদ কুইন ওজাৰ অসমৰ 11খন আসনক লৈ দিল্লীত বিজেপি নেতৃত্বৰ বৈঠক সম্পন্ন 30% মহিলা প্ৰাৰ্থীক টিকট দিয়াৰ সম্ভাৱনা লোকসভা নিৰ্বাচনত তালিকাত থাকিব কেইবাখনো নতুন মুখ প্ৰধানমন্ত্ৰী মোদীৰ উপস্থিতিত দিল্লীত নিশা বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচনী কমিটিৰ ৰুদ্ধদ্বাৰ বৈঠক সম্পন্ন চূড়ান্ত 150 সমষ্টিৰ প্ৰাৰ্থী তালিকা বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকাত সোমাইছে অসমৰ 5টা সমষ্টি News18ৰ হাতত বিজেপিৰ সম্ভাৱ্য প্ৰাৰ্থী তালিকা সৰ্বানন্দ সোণোৱালৰ ওপৰতে ওলমিছে লখিমপুৰ ডিব্ৰুগড় আৰু গুৱাহাটী সমষ্টিৰ সিদ্ধান্ত অগ্ৰপ ইউ পি পি এলক 3 আসন এৰি দি 11টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা বিজেপি প্ৰাৰ্থীয়ে কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক সমাপ্ত হয় বৈঠকত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত থাকে বৈঠকত আজমলে মানুহক দেশৰ মূল সুঁতিৰ পৰা আঁতৰাই কৰে ৰাজনীতি আজমলৰ অসংযমী কথাই বিতুষ্ট কৰিছে জনতাক ধুবুৰীৰ প্ৰাৰ্থী হিচাপে জাভেদ ইছলামৰ নাম উচ্চাৰিত হোৱাৰ পাছতে অগপ নেতাগৰাকীৰ আজমলত আক্ৰমণ
বিকাশৰ বাৰ্তালৈ বৰাকত উপস্থিত হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বৰাকত প্ৰায় 2000 কোটি টকাৰ প্ৰকল্প মুকলি কৰাৰ লগতে আধাৰশিলা স্থাপন কৰে শিলচৰ মেডিকেল কলেজ হাস্পতালত মুকলি কৰিলে 177 কোটি টকাৰ পানী যোগান আঁচনি শিলচৰ মেডিকেল কলেজ হাস্পতালত মুকলি কৰিলে কেন্সাৰ কেয়াৰ ইউনিট 265 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে কেন্সাৰ কেয়াৰ ইউনিট মুখ্যমন্ত্ৰীৰ বৰাক ভ্ৰমণক লৈ তৎপৰ হোৱা দেখিবলৈ পোৱা হল বিজেপিৰ নেতা কৰ্মীসকলক করিমগঞ্জৰ রামকৃষ্ণ নগৰত উপস্থিত হয় মুখ্যমন্ত্ৰীগৰাকী হেলিকপ্টাৰত অৱতৰণ কৰাৰ লগে লগে উৰুলি সংখধ্বনিৰে মুখ্যমন্ত্ৰীক স্বাগতম জনালে মহিলাসকলে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ সৈতে অহা মুখ্যমন্ত্ৰী আধাৰশিলা স্থাপন কৰিলে কেইবাটাও প্ৰকল্প করিমগঞ্জত সর্বমুঠ 800 কোটি টকীয়া প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিলে মুখ্যমন্ত্ৰীয়ে এই প্ৰকল্পসমূহৰ ভিতৰত আছে 613 কোটি টকা ব্যয়ৰে নিৰ্মাণ হ'বলগীয়া করিমগঞ্জ মেডিকেল কলেজ আৰু হাস্পতাল অসমত বিজেপিৰ সম্ভাব্য প্ৰাৰ্থী তালিকা যোৰহাটত পুনৰ তপন গগৈক প্ৰাৰ্থিত্বৰ সম্ভাৱনা তেজপুৰত জ্যেষ্ঠ বিধায়ক ৰঞ্জিত দত্তক প্ৰাৰ্থিত্বৰ সম্ভাৱনা বিপৰীতে বৰ্তমানৰ সাংসদ পল্লৱ লোচন দাসক 2026ত বিধানসভালৈ অনাৰ গুণা কথা চলিছে নৱগঠিত দৰং ওদালগুৰিত বৰ্তমানৰ সাংসদ দিলীপ শইকীয়াকে পুনৰ প্ৰাৰ্থিত্বৰ সম্ভাৱনা ইফালে ডিব্ৰুগড়ত প্ৰাৰ্থিত্বৰ নাম চৰ্চাত আছে দুজনৰ বৰ্তমানৰ সাংসদ তথা কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলি আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নাম চৰ্চাত এতিয়া ডিব্ৰুগড় লোকসভা সমষ্টিত কাক প্ৰক্ষেপ কৰিব নিশ্চিত হোৱা নাই লখিমপুৰ সমষ্টিৰ পৰা দুজনৰ নাম উচ্চাৰিত হৈ আছে ইয়াৰে এগৰাকী হৈছে বৰ্তমানৰ সাংসদ প্ৰদান বৰুৱা আনগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থিত্বক লৈ সৰ্বানন্দ সোণোৱালৰ মতামত অনুসৰিহে সিদ্ধান্ত ল'ব বুলি জানিব পৰা হৈছে কিয়নো লখিমপুৰ অথবা ডিব্ৰুগড় ইয়াৰে কোনোবা এটা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে সৰ্বানন্দ সোণোৱালে নগাঁৱত সুৰেশ বৰা আৰু জাফৰিন মেহজাবিনৰ প্ৰাৰ্থিত্বৰ নাম উচ্চাৰিত হৈছে কৰিমগঞ্জত চাহ জনগোষ্ঠীয় নেতা কৃপানাথ মল্লাকে পুনৰ প্ৰাৰ্থিত্বৰ সম্ভাৱনা লখিমপুৰত প্ৰদান বৰুৱাক লৈ এতিয়াও অনিশ্চয়তা অব্যাহত নৱগঠিত কাজিৰঙা লোকসভা সমষ্টিত কামাখ্যা প্ৰসাদ দাসক প্ৰাৰ্থিত্বৰ সম্ভাৱনা শিলচৰত জ্যেষ্ঠ বিজেপি নেতা তথা কেবিনেট মন্ত্ৰী পৰিমল শুক্লবৈদ্যক প্ৰক্ষেপ কৰাৰ ব্যাপক সম্ভাৱনা ডিফুত বৰ্তমানৰ সাংসদ হৰেশ সিং বেগ আঁতৰাই কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যবাহী সদস্য অমৰ সিং টিশক প্ৰাৰ্থিত্ব প্ৰদানৰ সম্ভাৱনা গুৱাহাটীত এইবাৰ প্ৰাৰ্থিত্ব নাপাব পাৰে সাংসদ কুইন ওজাই কুইন ওজাৰ ঠাইত বিজুলী কলিতা মেধিৰ নাম চৰ্চাত একেদৰে বৰপেটাত অগপৰ পৰা ফণীভূষণ চৌধুৰীক প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা হেমেন দাস আৰু ডঃ ৰঞ্জিত ডেকাৰ নাম চৰ্চাত আছিল যদিও ফণীভূষণ চৌধুৰীকে প্ৰক্ষেপ কৰাৰ সম্ভাৱনা ধুবুৰীত অগপৰ মানকাছৰৰ নেতা জাভেদ ইছলামক প্ৰাৰ্থিত্ব প্ৰদানৰ সম্ভাৱনা অৱশ্যে এয়া এক সম্ভাৱ্য তালিকাহে হয়তো কিছু সাল সলনি হোৱাৰ সম্ভাৱনা আছে এতিয়াও নিশ্চিত হোৱা নাই বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী তালিকা নিৰ্বাচনী বৈতৰণী পাৰ হ'বলৈ বি পি এফৰ ৰণকৌশল প্ৰাইমাৰী বুথ পৰ্যায়ত সৰু সৰু নিৰ্বাচনী সভা বি পি এফৰ গোসাইগাঁৱত বিভিন্ন প্ৰাথমিক কমিটীৰ উদ্যোগত বুথ পৰ্যায়ত দলীয় কৰ্মকৰ্তাক লৈ বি পি এফে অনুষ্ঠিত কৰিছে কৰ্মশালা আগন্তুক লোকসভা নিৰ্বাচনক লৈ অনুষ্ঠিত হৈছে এই কৰ্মশালা 24ৰ লোকসভা নিৰ্বাচনত ডিফু লোকসভা সমষ্টিত চৰ্চা চলিছে অমৰ সিং কিশোৰ নাম ইতিমধ্যে ডিফুত তৎপৰতা আৰম্ভ কৰা দেখিবলৈ পোৱা হৈছে অমৰ সিং কিশোৰে বিজেপি দলৰ পৰা প্ৰাৰ্থিত্ব লাভৰ সম্ভাৱনা আছে অমৰ সিং টিশোৱে এইবাৰ টিকট নাপাব পাৰে হৰেণ সিং বেগ নগাঁও জিলা কংগ্ৰেছত পুনৰ অঘটন ইজনৰ পিছত সিজন কংগ্ৰেছী নেতাই এৰিছে দল এইবাৰ দল এৰিলে জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক আবু বক্কৰ ছিদ্দিকে জানিব পৰা অনুসৰি আবু বক্কৰ ছিদ্দিক বিধায়ক ৰকিবুল হুছেইনৰ অতি ঘনিষ্ঠ আছিল ডিব্ৰুগড়ত কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলীৰ বিকল্প হিচাপে চাহ জনগোষ্ঠীয় নেতা অশোক কুমাৰ ওৰাঙক প্ৰাৰ্থিত্বৰ দাবী ডিব্ৰুগড়ত বৰবৰুৱা চাহ বাগিচাত সহ শ্ৰমিকৰ এই দাবী অগপক তীব্ৰ কটাক্ষ বিধায়ক জাকিৰ হুছেইন ছিগদাৰৰ অগপক বিজেপিয়ে এখন আসন নিদিলেও একো কৰিব নোৱাৰে বুলি মন্তব্য কংগ্ৰেছ বিধায়কজনৰ অসম গণ পৰিষদ লাহে লাহে বিজেপিৰ পাকচক্ৰ কৰিছে বুলি মন্তব্য কৰে জাকিৰ হুছেইন ছিগদাৰে ডিফু লোকসভা সমষ্টি এ পি এইচ এল চিৰ প্ৰাৰ্থীৰ নাম ঘোষণা এইবাৰ লোকসভা নিৰ্বাচনত ডিফু সমষ্টিৰ পৰা এ পি এইচ এল চি দলৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে জন ইণ্টি কাথাৰক ডিফুত জন ইণ্টি কাথাৰ হ'ব পাৰে বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী বৰপেটাত লোকসভাত ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্বৰ বিৰোধ বঙাইগাঁও বিধানসভা সমষ্টিৰ সমিতিৰ তৰফৰ পৰা ফণীভূষণ চৌধুৰীক প্ৰাৰ্থী হিচাপে ঘোষণা নকৰিবলৈ দলীয় নেতৃত্বক আহ্বান বঙাইগাঁও জিলা কাৰ্যালয়ত সংবাদ মেল আয়োজন কৰি অগপৰ নেতৃত্বক এই আহ্বান সমষ্টি সমিতিৰ
গুৱাহাটীৰ জালুকবাৰী থানাত উত্তপ্ত পৰিস্থিতি। যুৱকৰ আত্মহত্যাক লৈ উত্তাল হল জালুকবাৰী থানা। পাণ্ডুৰ মনসুৰ আলম নামৰ যুৱকৰ আত্মহত্যা ঘটনা সন্দৰ্ভত আটক স্বাতী বিধান বৰুৱা। বিধান বৰুৱাই মনসুৰক মানসিক অত্যাচাৰ চলোৱাৰ অভিযোগ। লিংগ পৰিৱৰ্তন কৰা বিধান বৰুৱাই বিয়া পাতিবলৈ জোৰ দিছিল মনসুৰক। বিধানে মনসুৰৰ বিৰুদ্ধে ৰুজু কৰিছিল ধৰ্ষণ প্ৰতাৰণাৰ গোচৰ। বা বিধানৰ মানসিক অত্যাচাৰ সহিব নোৱাৰি মনসুৰে আত্মহত্যা কৰাৰ অভিযোগ। মহানগৰীৰ পাৰ্লাৰ কাণ্ডৰ চাঞ্চল্যৰ মাজতে এগৰাকী যুৱতীৰ বিস্ফোৰক মন্তব্য। মহানগৰীৰ পাৰ্লাৰত চলে যৌনতাৰ বেহা। মুখ খুলিছে এগৰাকী ভুক্তভোগী যুৱতীয়ে। প্ৰতি ঘণ্টাত 3000 টকা লয় পাৰ্লাৰৰ গৰাকীয়ে। আৰক্ষীৰ কাষ চপাৰ পাছতে ভয় ভাবুকিৰ সন্মুখীন হোৱাৰ অভিযোগ যুৱতীগৰাকীয়ে। শেহতীয়াকৈ চৰ্চাত আহিছে পাৰ্লাৰৰ নামত মহানগৰীত অসামাজিক কাৰ্যকলাপ চলোৱা জঘন্য কাণ্ড। ব্লেকমেইলিঙৰ যোগেদি ৰুমি নায়ক নামৰ ভুৱা সাংবাদিকগৰাকীয়ে লুটিছিল লাখ লাখ টকা। আৰক্ষীৰ হাতত পৰিছে ৰুমি নায়কৰ ধন দাবীৰ নতুন ভিডিঅ'। বিউটি পাৰ্লাৰৰ ঘটনাৰ এসপ্তাহ পূৰ্বে উজান বজাৰত ধন দাবী কৰিছিল ৰুমিয়ে। উজান বজাৰৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত DSLR কেমেৰা ঘূৰাই 20,000 টকাৰ দাবী কৰিছিল ৰুমিয়ে। উজান বজাৰৰ ব্যৱসায়িক প্ৰতিষ্ঠানত দাবী কৰা ধন দিবলৈ অমান্তি হোৱাত কেমেৰাৰ ভিজুৱেল ভাইৰেল কৰাৰ ভাবুকি দিছিল ৰুমি নায়কে। কোনো অজ্ঞাত সংগঠনৰ এগৰাকী মহিলাৰ সৈতে মিলি অভিযান চলাইছিল ৰুমি নায়কে। গুৱাহাটীৰ স্পাৰ কাণ্ডৰ মূল অভিযুক্ত ফাৰুক আহমেদ পূৰ্বে লোকসভা আৰু বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হৈছিল। পূৰ্বতে ছয়গাঁৱত ব্লেকমেইলিং গোচৰত ফাৰুক আহমেদক আৰক্ষীয়ে 3 বাৰকৈ গ্ৰেপ্তাৰ কৰি জেল হাজোতলৈ প্ৰেৰণ কৰিছে। পাৰ্লাৰ কাণ্ডৰ মূল অভিযুক্ত ডাঃ ফাৰুক আহমেদক বিচাৰি এতিয়াও আৰক্ষীৰ তীব্ৰ অভিযান। কিন্তু এই পৰ্যন্ত আৰক্ষীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই ফাৰুকক। 2021ত ছয়গাঁও সমষ্টিৰ পৰা ফাৰুক আহমেদে ৰাজ্যৰ দলৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিছিল বুলি আহমেদৰ ফেচবুক পষ্টত পষ্টাৰে দাবী কৰিছে। কিন্তু বিতৰ্কিত বাতৰিটো প্ৰকাশ হোৱাৰ পাছতে ৰাজ্যৰ দলে ফাৰুক আহমেদক কেতিয়াও দলে প্ৰাৰ্থিত্ব দিয়া নাই বুলি প্ৰকাশ কৰে। পাৰ্লাৰ কাণ্ডৰ মূল খলনায়ক ফাৰুক আহমেদ ভূঞাই কেৱল মহানগৰীতে নহয় গ্ৰাম্যাঞ্চলতো চলাই আহিছিল সন্ত্ৰাস। গাঁৱৰ সহজ সৰল লোকক ঠগ প্ৰবঞ্চনাৰে লাখ লাখ টকা লুটিছে মহাপ্ৰবঞ্চক ফাৰুক আহমেদ ভূঞাই। ৰাজগড়ৰ পাৰ্লাৰ কাণ্ডৰ মাষ্টাৰ মাইণ্ড ফাৰুক আহমেদ ভূঞাৰ আন এক গোলা অধ্যায়। ফুটখোৰা ৰূপতো ভণ্ড ফাৰুক আহমেদ ভূঞা গাঁৱে গাঁৱে পাতিছিল ব্লেকমেইলিঙৰ ভয়ংকৰ জাল। পলাতক আছামী ফাৰুক ভূঞাক বিচাৰি আৰক্ষীৰ অভিযান। মোবাইল বন্ধ কৰি আত্মগোপন কৰি আছে ফাৰুকে। নগাঁৱৰ ৰাঙলুত কঠীয়াতলী আৰক্ষীৰ অভিযান। ৰাঙলুৰ এটা পেট্ৰল পাম্পত ৰৈ থকা এখন টাটা মোবাইলৰ পৰা জব্দ 9টা ড্ৰাগছ ভৰ্তি চাবোনৰ বাকচ, লগতে আটক কৰা হয় 3 জন লোকক। মঙলদৈৰ দলগাঁও থানাৰ 2জন আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্লজ, এজনক নিলম্বন। OC ৰাজীৱ বৰুৱাক ৰিজাৰ্ভ ক্লজ, SI মানস শৰ্মাক তাৎক্ষণিকভাৱে নিলম্বন। যান বাহন আৰক্ষীৰ ASI মৃত্যুঞ্জয় কলিতাকো ৰিজাৰ্ভ ক্লজ। অবৈধভাৱে ধন সংগ্ৰহৰ অভিযোগত শাস্তি। বেছিমাৰী আৰক্ষী চকীৰ SI অনিল সোণোৱালকো ৰিজাৰ্ভ ক্লজ। যোৰহাট নগৰত চিলনী চোৰৰ ত্ৰাস। যোৰহাট আৰক্ষীৰ নিষ্ক্ৰিয়তাৰ সুযোগ গ্ৰহণ কৰি বিগত 4 দিনত নগৰখনত 3টা ধন লুটৰ ঘটনা সংঘটিত হৈছে। শুকুৰবাৰে নগৰৰ মাজমজিয়াত এগৰাকী শিক্ষয়িত্ৰীৰ পৰা দুষ্কৃতিকাৰীয়ে থপিয়াই নিলে বেগ। ভুৱা হিতাধিকাৰীৰে তিতাবৰৰ ৰাইডাংজুৰি পঞ্চায়তত চলিছে জব কাৰ্ডৰ কাম। ভুৱা হিতাধিকাৰীৰে চোকা অস্ত্ৰেৰে আক্ৰমণ কৰি কাম বিচাৰি যোৱা প্ৰকৃত হিতাধিকাৰীক আক্ৰমণৰ অভিযোগ। আক্ৰমণত আহত মহিলাগৰাকীৰ নাম মামু কছাৰী। ঘটনা সন্দৰ্ভত বৰহোলা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিলে ভুক্তভোগীয়ে। মৰিগাঁৱৰ ঘোঁৰাগাঁৱত সংঘটিত ভয়ংকৰ পথ দুৰ্ঘটনাত আহত ডাম্পাৰ চালক। ঘোঁৰাগাঁৱৰ বৰ দুবাত মঠাউৰিৰ গড়কাপ্তানি পথৰ পৰা তলত বাগৰিল মাটি কৈ যোৱা ডাম্পাৰ। দুৰ্ঘটনাত আহত চালকক চিকিৎসালয়ত ভৰ্তি। তেজপুৰৰ মহাভৈৰৱত ভয়ংকৰ দুৰ্ঘটনা। দ্ৰুতবেগী ট্ৰাকৰ তলত সোমাল স্কুটি আৰোহী। দুৰ্ঘটনাত থিতাতে মৃত্যু নীলমণি বৰঠাকুৰ নামৰ এজন লোকৰ। জব্দ কৰা হৈছে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখন। এসপ্তাহ ধৰি সন্ধান নাই 3 সন্তানৰ মাতৃ দিলৱাৰা বেগমৰ। মেট্ৰিক পৰীক্ষাত ছোৱালীক থবলৈ গৈ পইচা উলিয়াবলৈ বেংকলৈ গৈছিল দিলৱাৰা বেগম নামৰ সন্ধানহীন মহিলাগৰাকী। তাৰ পাছৰ পৰাই সন্ধান নাই শিলঘাটৰ দিলৱাৰা বেগমৰ। নিৰুদ্দেশ সন্দৰ্ভত শিলঘাট থানাত এজাহাৰ দাখিল। গহপুৰত নাগৰিকত্ব সংশোধনী আইন বিৰোধী সংগ্ৰামী ঐক্য মঞ্চৰ প্ৰতিবাদ। কোনো কাৰণতেই নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হ'বলৈ নিদিয়াৰ হুংকাৰ প্ৰতিবাদী সংগঠন। অচিৰেই চৰকাৰে সমগ্ৰ দেশতে বলবৎ কৰিব নাগৰিকত্ব সংশোধনী আইন। একাংশ দল সংগঠনে কাৰ বিৰোধিতা কৰিছে ইতিমধ্যে কা বাতিল সম্পৰ্কত শিৱসাগৰতো প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা হ'ল একাংশ নাগৰিকৰ মাজত।
বাক্সার মুসলপুরস্থিত বাক্সা পলিটেকনিক প্রতিষ্ঠানত কর্মরত ২৪ গৰাকী চতুর্থ বর্গর কর্মচারীর অনির্দিষ্টকালীন কর্মবিরতি পালন বিগত ১৮ মাহে দরমহা নোপোৱাৰ বাবে শুক্রবারের পর আরম্ভ করেছে অনির্দিষ্টকালীন কর্মবিরতি। শিবসাগর প্রশাসন আর জেলা পরিবহন বিভাগের বিরুদ্ধে সরব ই রিক্সা চালক সন্ধ্যা ৭ বজালেকহে শিবসাগর শহর ই রিক্সা চলাব পারিব বলে নির্দেশনা জারি। প্রশাসন পরিবহন বিভাগের নির্দেশনার বিরুদ্ধে সাব্যস্ত করলে প্রতিবাদ। ডুমডুমাত আসুর উত্তাল প্রতিবাদ। ডুমডুমাত নির্মাণ হয়ে থাকা বীর রাঘব মরাণ সরকারি আদর্শ মহাবিদ্যালয়ের নির্মাণ কার্য বন্ধ করে রাখার বিরুদ্ধে আসুর প্রতিবাদ। শীঘ্রেই নির্মাণকারী সংস্থাক মহাবিদ্যালয়খনের নির্মাণ কার্য সম্পূর্ণ করার দাবি। অসম সরকারে জাগিরোডর ভূমিত ১০০ দিনের ভিতর আরম্ভ করব টাটার সেমি কন্ডাক্টর প্রকল্পের কামকাজ। কেন্দ্রীয় ক্যাবিনেটর এই সিদ্ধান্তের পিছতে উৎফুল্লিত জাগিরোডবাসী রাইজ। কেন্দ্রীয় সরকারের সরকারকে ধন্যবাদ জ্ঞাপন জাগিরোডবাসী। জাগিরোডত বন্ধ হয়ে পড়া কাগজ কলর ভূমিত নির্মাণ করব সেমি কন্ডাক্টর বৃহৎ প্রকল্প। শুক্রবার প্রকল্পস্থলী পরিদর্শন করে মন্ত্রী পীযূষ হাজরিকায় প্রকল্পস্থলী পরিদর্শন করে মন্ত্রীগুলির মন্তব্য এই প্রকল্প হব অসমৰ বাবে গেম চেঞ্জার। তামুলিকুছি উচ্চ মাধ্যমিক বিদ্যালয় এতিয়া প্রায় বন্ধ হয়ে যাওয়ার উপক্রম। বিদ্যালয়খনের সরকারীকরণের বাবে বারম্বার রাজ্য সরকার তথা শিক্ষা বিভাগক অনুরোধ জানাই অহার পিছতো আজি কুপতি বিদ্যালয়খন সরকারীকরণ নোহার বাবে এতিয়া বন্ধ হয়ে পড়েছে বিদ্যালয়খন। করিমগঞ্জত ভয়ঙ্কর অগ্নিকাণ্ডর ঘটনা। অগ্নিকাণ্ডত দুখনকৈ দোকান সম্পূর্ণরূপে ভস্মীভূত। করিমগঞ্জ শহরের পাথারকান্দি রোডত সংঘটিত হয়েছে এই ঘটনা। অগ্নিকাণ্ডত লক্ষাধিক টাকার সা সম্পত্তি যাত যায়। উত্তর গুয়াহাটির অভয়পুর পাঠক টোলত ভয়ঙ্কর অগ্নিকাণ্ড। প্রয়াত শিল্পী বিচিত্র পাঠকর ঘরত অগ্নিকাণ্ড। অগ্নিকাণ্ডত যা যায় পরিয়ালটোর কিংবা লাখ টাকার সম্পত্তি। অগ্নি নির্বাপকর তৎপরতা জুই নির্বাপন। গহপুর দাঁতকলাত ভয়ঙ্কর অগ্নিকাণ্ড। মান বাহাদুর প্রধান নামৰ ব্যক্তিগীর ব্যবসায়িক প্রতিষ্ঠানত অগ্নিকাণ্ড। অগ্নিকাণ্ডত প্রায় ৬০ লক্ষাধিক টাকার সামগ্রী জ্বলি ভস্মীভূত। বঙাইগাঁওর হরিচরের দ্বিতীয় খণ্ড গাঁত নিশা বৈদ্যুতিক শর্ট সার্কিটের ফলত সংঘটিত হয় অগ্নিকাণ্ড। অগ্নিকাণ্ডত দুটাক গৃহ সম্পূর্ণরূপে ভস্মীভূত। লক্ষাধিক টাকার সা সম্পত্তির সকল সা সামগ্রী নথিপত্র পশুধন জুই জাহ যায়। শিবসাগরের ঐতিহাসিক তলাতল ঘরত বলিউডের প্রখ্যাত অভিনেতা আশিস বিদ্যার্থী। শুক্রবারে বিয়লি পত্নী রূপালী বড়ার সঙ্গে তলাতল ঘর পরিদর্শন করে অভিনেতাগুলিয়ে। তলাতল ঘরত উপস্থিত হয়ে অভিভূত হয়ে পড়ল আশিস বিদ্যার্থী। কলিয়াবরত শুক্রবারে পুৱতি নিশা বরভকটি গাঁৱৰ কাঠপাৰা সত্রত বনরিয়া হাতির উপদ্রব। অবনী শর্মা নামৰ লোকজনের ঘরত বনরিয়া হাতিয়ে চলায় উপদ্রব। হাতির আক্রমণের পর কথমপি প্রাণ রক্ষা পড়ে পরিয়ালটো। গোসাইগাঁও বিএড কলেজের কলেজ সপ্তাহের অন্তিম দিন। শুক্রবারে বিএড কলেজের কলেজ সপ্তাহ হিসাবে অন্তিম দিনট উলিওয়া হয় এক বারে রহনীয় সাংস্কৃতিক শোভাযাত্রা। এই শোভাযাত্রাত বড়ো গারো নেপালী অসমীয়া আদিকে ধরে সকল জাতি জনগোষ্ঠীর কলা দৃষ্টি প্রদর্শিত হয়। মানস রাষ্ট্রীয় উদ্যানত বৃদ্ধি পাইছে জীব জন্তুর সংখ্যা। গড় হাতী বাঘর মুক্ত বিচরণে আপ্লুত করে তুলিছে পর্যটকক। রাষ্ট্রীয় উদ্যানখন সম্প্রতি বাঘ আর হাতির যথেষ্ট পরিমাণে বৃদ্ধি পাওয়ার বৃদ্ধি পাইছে পর্যটকর সংখ্যা। পশ্চিম গুয়াহাটির কেবাটাও অঞ্চলত আজিও ঢুকি নাপালে উন্নয়নে। মহানগরী গাতে লাগি থাকা জালুক পাহাম নরলং সাংমানগড় আমরিং ডুমুম পাহামত আজিও নপরিল উন্নয়নের চাহ। অঞ্চলকিটা যোগাযোগ ব্যবস্থার উপরও নাই খোয়া পানির সুব্যবস্থা। বাইহেটা চারিআলিত নির্মাণ উড়ন সেতু খহি পড়ার ঘটনার গোচর রুজু। কামরূপর প্রশাসনের গোচরের ভিত্তিত ৫ জনক গ্রেপ্তার। নির্মাণকারী সংস্থাত নির্মল ইনফ্রার বিরুদ্ধে বাইহেটা চারিআলি আরক্ষী থানাত রুজু করেছিল গোচর। উড়ন সেতু খহি পড়া ঘটনাত অভিযুক্ত ধর্মেন্দ্র জোনাক ডেকা অমল অর্জুন সুবোধ কুমার সুমন আকু ইব্রাহিম আলী গ্রেপ্তার। বাইহেটা চারিআলির ৩১ নম্বর রাষ্ট্রীয় ঘাইপথত নির্মীয়মান উড়ন সেতুর একটা অংশ খহি পড়ার ফলত মৃত্যু হয়েছিল এগারী সানা বেপারীর। মিশন বসুন্ধরা ২.০ আসনির মাটির পত্তা দিয়ার নামত লুণ্ঠন রাজর অভিযোগ। একাংশ সরকারি কর্মচারী লুটিছে লাখে লাখে টাকা। দরঙ্গর পানবাড়ি হাবিত গাঁও পঞ্চায়েতের সদস্য লুটিলে বৃহৎ ধন। একাংশ ভুক্তভোগী আনিছে ভয়ঙ্কর অভিযোগ। লকেট বড়ো নামৰ পঞ্চায়েত সদস্যৰ বিৰুদ্ধে ধন লুণ্ঠনৰ অভিযোগ। লকেট বড়ো হাবিত গাঁও পঞ্চায়েতৰ সদস্য প্রতি ৩ বিঘা মাটি ম্যাদির নামত ৪০,০০০ ধন লওয়ার অভিযোগ। একাংশ মণ্ডল চক্র বিষয়াও জড়িত থাকার সন্দেহ করা হয়েছে এই ঘটনায়।
নগসারীত একত্রীকরণের নামত নগসারী মহাবিদ্যালয় বন্ধ করার ষড়যন্ত্রের অভিযোগ। স্থানীয় দল সংগঠনে মহাবিদ্যালয় বন্ধ করবলে লওয়া সিদ্ধান্তর বিরুদ্ধে প্রতিবাদ। 780 প্রাদেশিককৃত বিদ্যালয় মহাবিদ্যালয় সরকারে বন্ধর যোজা ইতিমধ্যে চলার খবর। ডিগবৈত মিশন বসুন্ধরা 2.0 নামত কেলেঙ্কারীর অভিযোগ উত্থাপন হয়েছে। সাধারণ লোকর পরিবর্তে বিজেপির নেতা পালি নেতা মন্ত্রী বিধায়কর ঘনিষ্ঠ লোক পত্তা দিয়ার অভিযোগ। এই অভিযোগ আনিছে আপর মনোজ থানুয়ারে। ডিগবৈত বিহিয়াটিং চাহ বাগিচার এজনো শ্রমিকে পত্তা নিদিয়ার অভিযোগ উত্থাপন। বরবরুয়া চাহ বাগিচারও বহু শ্রমিকে মাটির পত্তা নোপার অভিযোগ তুলিছে মনোজ থানুয়ারে। ইফালে একাংশ লোকে ভূমি পত্তার নামত ভুল তথ্য দিয়ার অভিযোগ উত্থাপন হয়েছে। গুজরাটের জামনগরত একরপরা 3 মার্চলে অনন্ত আম্বানী আর রাধিকা মার্চেন্টর প্রাক বিবাহর অনুষ্ঠান। প্রাক বিবাহ অনুষ্ঠানত বাবে ভিড় করেছে বহু সেলিব্রিটিয়ে। বৃহস্পতিবার জামনগরত উপস্থিত হওয়ার পাছতে পাপারাজির ক্যামেরাত বন্দী হল বহু সেলিব্রিটি। সুইডেনের প্রাক্তন প্রধানমন্ত্রী কার্ল বিল্ড, কানাডার প্রাক্তন প্রধানমন্ত্রী স্টিফেন হার্পারকও উপস্থিত থাকা দেখবলে পাওয়া হল গুজরাটের জামনগরত। অনন্ত আম্বানী আর রাধিকা মার্চেন্টর প্রাক বিবাহ অনুষ্ঠানত অংশগ্রহণের বাবে উপস্থিত হয় বিশ্বর বহু নামি দামি তারকা শিল্পীর লগতে রাজনীতিবিদ আর বহু তারকা। আম্বানী পরিয়ালত কনিষ্ঠ পুত্রর প্রাক বিবাহ অনুষ্ঠানত গুগলের অধ্যক্ষ ডোনাল্ড হ্যারিসন, বলিভিয়ার প্রাক্তন প্রধানমন্ত্রী জর্জ কুইরাগরেও অংশগ্রহণ করা পরিলক্ষিত হল। লগতে অস্ট্রেলিয়ার প্রাক্তন প্রধানমন্ত্রী কেডিন রাড আর বিশ্ব অর্থনৈতিক মঞ্চের অধ্যক্ষ ক্লাউস সোয়াব উপস্থিত হয় গুজরাটের জামনগরত। ইফালে বিশ্বের কেইবাটাও প্রখ্যাত উদ্যোগ তথা প্রতিষ্ঠানের কার্যবাহী বিষয়াসকলকে দেখবলে পাওয়া হল অনন্ত আম্বানী আর রাধিকা মার্চেন্টর প্রাক বিবাহ অনুষ্ঠানত। জামনগরত এতিয়া বিশ্বের নামি দামি সেলিব্রিটিয়ে নহয় প্রখ্যাত প্রতিষ্ঠানের বিষয়ববীয়ায়ও ভিড় করা পরিলক্ষিত হয়েছে। অনন্ত আম্বানী আর রাধিকা মার্চেন্টর প্রাক বিবাহ অনুষ্ঠানত অংশগ্রহণের বাবে জামনগর পালেহি বিল গেটস। বিমানবন্দরের উষ্ম আদরণি জানা হয় বিল গেটসক। অতিথিসকলের বাবে জামনগরত করা হয়েছে বিশেষ ব্যবস্থা। ভতিজাক অনন্ত আম্বানীর প্রাক বিবাহ অনুষ্ঠানত অংশগ্রহণ করবল আহিল অনিল আম্বানী। পরিবার সহ পেপারাজির ক্যামেরার সম্মুখত বন্দী হল উদ্যোগপতি অনিল আম্বানীর ছবি। জামনগরত উপস্থিত হয়ে পেপারাজির ক্যামেরাত পজ দিলে অক্ষয় কুমারে। অনন্ত আম্বানীর প্রাক বিবাহ অনুষ্ঠানের অন্যতম অতিথি হয়েছে অক্ষয় কুমার। এনেদরে জামনগর ভরি পড়েছে তারকা মহাতারকা ভিআইপি ভিভিআইপিরে। বলিউডের মহাময়ী অভিনেত্রী অনন্যা পাণ্ডেকো দেখবলে পাওয়া হল ব্যতিক্রমী রূপত। অনন্ত রাধিকার প্রাক বিবাহ অনুষ্ঠানের বাবে জামনগরত উপস্থিত হয় বলিউডের মহাময়ী অভিনেত্রীগী। পেপারাজির ক্যামেরাত দিলে পজ। জিয়রী সোনম কাপুরের সঙ্গে অনন্ত রাধিকার প্রাক বিবাহ অনুষ্ঠানলৈ আহিল 90 শতিকার জনপ্রিয় অভিনেতা অনিল কাপুর। বিমানবন্দরের আদর সাদরে আদরণি জানা হল দুয়োকে। পেপারাজির ক্যামেরাত বন্দী হল পিতৃ জিয়রীর সুন্দর ছবি। জামনগরত আকর্ষণীয় রূপত দেখবলে পাওয়া হল মহাময়ী অভিনেত্রী দিশা পাতানীক। প্রাক বিবাহ অনুষ্ঠানের অন্যতম অতিথি মহাময়ী অভিনেত্রী দিশা পাতানীক। আমন্ত্রণ রক্ষা করে জামনগর পালেহি ডোনাল্ড ট্রাম্পর জিয়রী ইভাঙ্কা ট্রাম্প। বিমানবন্দরের রাজকীয় আতিথ্যরে আদরি অনা হল ইভাঙ্কা ট্রাম্পক। অনন্ত রাধিকার প্রাক বিবাহ অনুষ্ঠানলৈ সাজু অনন্ত আম্বানী। রাধিকা মার্চেন্টর প্রাক বিবাহ অনুষ্ঠানের নিমন্ত্রণ রক্ষা করে জামনগরত উপস্থিত বলিউডের জনপ্রিয় অভিনেতা জাভেদ জাফরি। ব্যাগেজর সঙ্গে জামনগরত উপস্থিত হয়ে পেপারাজির ক্যামেরাত পজ দিলে বলিউডের জনপ্রিয় অভিনেতাগী। স্বামী শ্রীরাম মাধব নেনের সঙ্গে জামনগরের রিলায়েন্স গ্রীনছত উপস্থিত হল মহাময়ী অভিনেত্রী মাধুরী দীক্ষিত। ইতিমধ্যে প্রকাশ করা হয়েছে ধক ধক গার্ল লুকত মাধুরী দীক্ষিতর আর্টিফিশিয়াল ইন্টেলিজেন্স ফটো। পত্নী জিনেলিয়া ডিসুজার সঙ্গে দেখবলে পাওয়া হল জনপ্রিয় অভিনেতা রিতেশ দেশমুখক। অনন্ত রাধিকার আড়ম্বরপূর্ণ প্রাক বিবাহ অনুষ্ঠানের অন্যতম আমন্ত্রিত অতিথি বলিউডের এই দম্পতি। সমান্তরালভাবে জামনগরত দেখবলে পাওয়া হল তারকা ক্রিকেটারসকলকো। অনন্ত রাধিকার প্রাক বিবাহ অনুষ্ঠানত অংশ লবলে সপত্নীক ভারতীয় দলের তারকা ক্রিকেটার তথা অধিনায়ক রোহিত শর্মাও আহিল। মাস্টার ব্লাস্টার শচীন তেন্ডুলকারকো দেখবলে পাওয়া হল জামনগরত। বিমানবন্দরের সম্পূর্ণ নিরাপত্তার মাজেরে আদরি অনা হল ভারতীয় ক্রিকেটের অন্যতম তারকা ক্রিকেটারগী। পত্নী তথা অভিনেত্রী করিনা কাপুর সহ দুই সন্তান আর নবাব
বাতাউদি শেফ আলী খানক দেখিবলৈ পোৱা হ'ল জামনগৰত লগত করিনার জ্যেষ্ঠ ভগ্নী কৰিশ্মা কাপুৰকো দেখিবলৈ পোৱা হ'ল পাপাৰাজ্জিৰ কেমেৰাত শেফৰ পূৰ্বৰ পত্নী দুই সন্তানো আহিছে অনন্ত আৰু ৰাধিকাৰ প্ৰি ৱেডিং অনুষ্ঠানলৈ গুজৰাটৰ জামনগৰত উপস্থিত হ'ল অভিনেতা সিদ্ধাৰ্থ কাপুৰ আৰু অভিনেত্ৰী পত্নী কিয়াৰা আদৱানী উদ্যোগপতি অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰি ৱেডিং অনুষ্ঠানত অংশ ল'ব দম্পতীয়ে পাপাৰাজ্জিৰ কেমেৰাত বন্দী হ'ল দুয়োজন জামনগৰত পাপাৰাজ্জিৰ কেমেৰাত বন্দী হ'ল আন্না ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ পুত্ৰ তথা উদ্যোগপতি অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰি ৱেডিং অনুষ্ঠানত অংশ ল'বৰ বাবে পৰিয়ালসহ উপস্থিত হ'ল জনপ্ৰিয় অভিনেতা সুনীল শেট্টী আৰু ছবি নিৰ্মাতা বিধু বিনোদ চপ্ৰাকো দেখিবলৈ পোৱা হ'ল জামনগৰত অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰি ৱেডিং অনুষ্ঠানত উপস্থিত থাকিল জনপ্ৰিয় ছবি নিৰ্মাতাগৰাকী আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ